মই এতিয়া জুবিনৰ সম্প্ৰদায় আহিছোঁ, তেওঁৰ লগত ভালদৰে কথা পাতিছোঁ। এতিয়া গোটেইখিনি ঠিকেই আছে, তেওঁ নৰ্মেলে আছে, কথা মোৰ লগত ভালদৰে কথা পাতিছে। গৰিমাও আছে তেওঁৰ লগত একেলগে। গতিকে ৰাতিপুৱা 9টামান বজাত হঠাৎ তেওঁৰ অলপমান চিজৰ নিচিনা হৈছিলে, সেইটো তেওঁৰ আগতো হৈছিলে। বেলেগ একো নাই, ইমান চিন্তা কৰিবলগীয়া একো নাই, মাত্ৰ কি যিটো মেডিচিন খাই থাকিব লাগে সেই মেডিচিনটোৰ মাজতে দিনৰ কাৰণে গেপ হৈছে, আৰু সেই গেপটো হোৱাৰ কাৰণে আকৌ চিজন এটা আহিছে। আৰু সেইটো একমান চিন্তা কৰিবলগীয়া নাই, এইটো আকৌ কণ্টিনিউ কৰি থাকিলে আকৌ ভাবি পূৰ্বেও তেনেকৈ তেওঁ গৈছে। গতিকে ডায়েট ইছ্যু বা তেনেকুৱা আচলতে তেওঁৰ মেডিচিনটো কেতিয়াবা আমি নিজে ৰেগুলাৰ খাব লাগে যে সেইটো লগত কোনোবাজনে সদায় ৰিমাইণ্ডাৰ কৰি থাকিলে ভাল হয়, কিন্তু কেতিয়াবা তেওঁ পাহৰে, গতিকে স্বাভাৱিক সকলোৱে পাহৰে। গতিকে সেই ক্ষেত্ৰত মানে কি হ'ল, মাত্ৰ দুদিনৰ কাৰণে তেওঁ মেডিচিন কণ্টিনিউ খাই থাকিব লাগে, সেই কণ্টিনিউ খাই থাকিব লগা মেডিচিনটো খোৱা নাছিল কাৰণে হঠাৎ চিজাৰ কৰে। আজি থাকিব, আজি থাকিব, আমি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিম, গোটেইখিনি টেষ্ট কৰা হৈছে, তেজৰ পৰীক্ষা কৰা হৈছে, প্লাছ বাকী যিখিনি আনুষংগিক যিখিনি টেষ্ট আছে সেইখিনি কৰা হৈছে। আমাৰ নিউৰো ছুপাৰ স্পেচিয়েলিষ্ট গোটেইখিনি ডক্টৰ এটা টিমে চাই আছে তেওঁ, আৰু তেওঁ গোটেইখিনি তদাৰক কৰি থকা হৈছে। যিহেতু আহিছে হস্পিটেললৈকে, আমি গোটেইখিনি এটা মাষ্টাৰ চেক আপ কৰিম বুলি ভাবিছোঁ, অবজাৰ্ভেশ্যনত থাকিব। য়েছ, মানে কি এনেই ৰুমত থাকিব পাৰিলেহেঁতেন, কিন্তু তাত ৰাখিছোঁ যাতে মানুহৰ পৰা ভিৰৰ পৰা অলপ ফ্ৰী হৈ থাকে। তাত সুন্দৰভাৱে কথা চথা পাতি আছে বা কোনো বিপদৰ কথা নাই, আৰু গতিকে কালি পৰহি আমি ৰুমলৈকে লৈ আহিম, আনি তাত হয়তো চাওঁ কিমান দিন ৰাখিব পাৰি। তাকে এটা জানিবলৈ কামনা হৈ যায়, কাৰণ এতিয়ালৈকে প্ৰায় 3-4 বাৰমান হৈছে চিজাৰ, এনে কেতিয়াবা মাইল্ড হৈ কেতিয়াবা গৈছে, কাৰণটো কিয় হ'ব পাৰে? এইটো হ'ব পাৰে, এইটো নিউৰলজিকেল ডিছঅৰ্ডাৰ। গতিকে এইটো বস্তু আমি কণ্টিনিউ প্ৰায় 3 ইয়াৰ্ছলৈকে কণ্টিনিউ কৰি থাকিব লাগে এই মেডিচিনটো মিনিমাম। গতিকে এইটো যিকোনো মানুহৰে হ'ব পাৰে, কেতিয়াবা আমি এনেকুৱা ধৰণৰ বেমাৰ হ'লে। কিন্তু এটা কথা হৈছে যে আমি মেডিচিনটো কণ্টিনিউ কৰি থাকিব লাগে, মেডিচিনটো কণ্টিনিউ কৰি থাকিলে কেতিয়াও আকৌ ৰিপিট হৈ নাথাকে। জুবিন গাৰ্গে হওক বা অন্য পেচেণ্টে হওক, সবৰ ক্ষেত্ৰতে প্ৰযোজ্য। গতিকে এই এনেধৰণৰ চিজাৰ হ'লে আমি কণ্টিনিউ মেডিচিনটো খাই থাকিব লাগে। বেলেগ বেমাৰৰ কাৰণে, বেলেগ ডিজিজৰ কাৰণে বেলেগ মেডিচিন খোৱাৰ উপৰিও এইটো মেডিচিন কণ্টিনিউ কৰি থাকিব লাগে। ছডিয়ামটো অলপ কম পাইছে নেকি? এতিয়া আমি গোটেইখিনি টেষ্ট কৰি আছোঁ, ছডিয়াম পটাছিয়াম আদি গোটেইখিনি টেষ্ট কৰি আছোঁ, ক্ৰিয়েটিনিন বা লিভাৰ ফাংচন টেষ্ট, সেইখিনি আমি টেষ্ট কৰিছোঁ। যিহেতু হস্পিটেললৈ আহিছে, তথাপি এটা মাষ্টাৰ চেক আপ কৰি দিয়াটো ভাল হ'ব, সেইকাৰণে গোটেইখিনি টেষ্ট কৰিছোঁ। হস্পিটেলত কিমানগৰাকী চিকিৎসকে চোৱা আছে? এইটো এটা টিমে কৰি আছোঁ, এইটো আমাৰ ক্ৰিটিকেল কেয়াৰ যিটো টিম আছে, প্লাছ নিউৰলজি বা মেডিচিন আদি কৰি গোটেইখিনি ডক্টৰে একেলগে এটা টিম নিজৰ কৰি আছে। কাৰণ বাকী দিশত ঠিকে থাকে আছে নাই গোটেইখিনি টেষ্ট কৰিলে আমি গম পাওঁ। গতিকে সেই ক্ষেত্ৰত সকলো ছুপাৰ স্পেচিয়েলিষ্টক আমি তেওঁ ৰেফাৰ কৰা হৈছে, ভালকৈ চাই লওক। এতিয়া যদিও নৰ্মেল আছে বা ঠিক ঠাক আছে, সকলোৱে এবাৰ চাই ল'ব দিছে। এতিয়া মানে অসমবাসী ৰাইজে ক'ব পাৰি যে বিপদমুক্ত জুবিন গাৰ্গ। য়েছ, অসমবাসীক এইটোও ক'ব পাৰোঁ যে জুবিন গাৰ্গৰ লৈ একো চিন্তা কৰিব নালাগে, সম্পূৰ্ণ বিপদমুক্ত। মাত্ৰ হস্পিটেলত তেওঁক এটা মাষ্টাৰ চেক আপৰ কাৰণে ৰাখি থোৱা হৈছে।